ছাত্রছাত্রীসকল মোৰ ইউটিউব চেনেল পেৰাইজ টিচিংলৈ তোমালোকক স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত তোমালোকক 2000 চনৰ পৰা 2002 চনলৈ যিকেইটা হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাত ভইচ চেঞ্জ আহিছিল সেই ভইচ চেঞ্জকেইটা তোমালোকক বুজাই দিম। তোমালোকে স্কিপ নকৰাকৈ মনোযোগেৰে শুনিবা। প্ৰথম 2000 চনত অহা প্ৰথম বাক্যটো হ'ল দ্য বয় ৱাজ পানিছড ফৰ মিছকণ্ডাক্ট। ল'ৰাজনক শাস্তি দিয়া হৈছিল তাৰ অসৎ আচৰণৰ বাবে। ইয়াতে কি হ'ল বাক্যটোত, ইয়াত উজ আছে কি অবজেক্টটো উজ আছে, কোনে পানিছ কোনে শাস্তি দিছিল, শিক্ষকে শাস্তি দিছিল হ'ব। গতিকে আমি কি লিখিব লাগিব, দি টিচাৰ, দি টিচাৰ পানিছড দ্য বয় ফৰ মিছকণ্ডাক্ট। নিশ্চয় তোমালোকে বুজি পাইছা। আমি পেছিভ বুলি কেনেকৈ গম পালোঁ, ইয়াতে ৱাজ আছে আৰু পানিছ ভাৰ্বটো পাষ্ট পাৰ্টিচিপল হৈ আছে আৰু ৱাজ আছে, গতিকে এইটো কি হ'ল আছে পেছিভ ফৰ্মত আছে। তাৰপিছত বাক্যটো চাবা, হি টল মি দ্য ষ্টৰী, তেওঁ মোক সাধুটো কৈছিল, গল্পটো কৈছিল, কি কৈছিল, গল্প কৈছিল। গতিকে কি হ'ব, দ্য ষ্টৰীটো হ'ব ইয়াত অবজেক্ট। গতিকে আমি পেছিভ কৰিব লাগিলে কি, ইয়ালৈ আমি ছাবজেক্ট হৈ আহিব, দ্য ষ্টৰীটো কি হৈ আহিব, ছাবজেক্ট হৈ আহিব। গতিকে কি হ'ব, দ্য ষ্টৰী টোল্ড আছিল পাষ্ট টেন্স, গতিকে ৱাজ টোল্ড, দ্য ষ্টৰী ৱাজ টোল্ড টু মি বাই হিম। তাৰপিছত বাক্যটো চাবা, আই হেভ লষ্ট মাই বুক, মই মোৰ কিতাপখন হেৰুৱালোঁ, কি হেৰুৱালোঁ, কিতাপখন হেৰুৱালোঁ। গতিকে মাই বুক হ'ব ইয়াত কি অবজেক্ট, গতিকে পেছিভ কৰিব লাগিলে কি হ'ব, এইটো ছাবজেক্ট হৈ আহিব। গতিকে কি হ'ব, মাই বুক হেজ বিন লষ্ট, মাই বুক হেজ বিন লষ্ট। তাৰপিছত চাবা, ইনডিচিপ্লিন শ্বুড নট বি ইনকাৰেজড, ইনডিচিপ্লিন শ্বুড নট বি ইনকাৰেজড। ইয়াতে কি অবজেক্ট উজ্জ হৈ আছে, গতিকে আমি কি ওৱান শ্বুড নট ইনকাৰেজড ইনডিচিপ্লিন হ'ব। নিশ্চয় তোমালোকে বুজি পাইছা, ওৱান শ্বুড নট ইনকাৰেজড ইনডিচিপ্লিন। তাৰপিছত 2001 চনত অহা ভইচ চেঞ্জকেইটা তোমালোকক বুজাই দিছোঁ, তোমালোকে মনোযোগেৰে শুনিবা। দ্য ষ্টুডেণ্ট ৰেচপেক্ট দ্য প্ৰিন্সিপাল ভেৰি মাষ্ট, দ্য ষ্টুডেণ্ট ৰেচপেক্ট দ্য প্ৰিন্সিপাল, অধ্যক্ষক ছাত্ৰ ছাত্ৰীয়ে বহুত সন্মান কৰে, গতিকে কাক সন্মান কৰে, প্ৰিন্সিপালক, দ্য প্ৰিন্সিপাল হ'ব ইয়াত কি অবজেক্ট। গতিকে আমি ইয়াক কি লৈ কিহলৈ লৈ আহিব লাগিব, ছাবজেক্টলৈ লৈ আহিব লাগিব। গতিকে হ'ব দ্য প্ৰিন্সিপাল ইজ ৰেচপেক্টেড বাই দ্য ষ্টুডেণ্ট ভেৰি মাষ্ট। নিশ্চয় তোমালোকে বুজি পাইছা। তাৰপিছত চাবা, চি ইজ নন টু আছ, এইটো হ'ল পেছিভ, পেছিভৰ বাক্য, পেছিভ হৈছে বাক্য, চি ইজ নন টু আছ, গতিকে কি হ'ব, উই নো হাৰ হ'ব, কি হ'ব ইয়াতে আছটো হৈছে কি, আছটো অবজেক্ট, গতিকে আমি ইয়াক আমি ছাবজেক্ট পেছিভত আমি কি হ'লে লৈ আহিব লাগিব, এইটো হ'ল পেছিভৰ বাক্য, এক্টিভত আমি ইয়াক ছাবজেক্টলৈ লৈ আহিব লাগিব, গতিকে কি হ'ব, উই ন হাৰ, উই ন হাৰ হ'ব। তাৰপিছত চাবা তোমালোকে, দ্য কোচ ইজ ট্ৰেইনিং দ্য প্লেয়াৰ্ছ, দ্য কোচ ইজ ট্ৰেইনিং দ্য প্লেয়াৰ, খেলুৱৈবোৰক ট্ৰেইনিং দি আছে কোচাজনে, গতিকে এইটো হ'ব দ্য প্লেয়াৰটো হ'ল ইয়াত অবজেক্ট, গতিকে আমি ইয়াক পেছিভ কৰিব লাগিলে কি অবজেক্টটো কি হৈ আহিব, ছাবজেক্ট হৈ আহিব। দ্য প্লেয়াৰ্ছ ইজ বিইং ট্ৰেইনড বাই দ্য কোচ। তাৰপিছত চাবা, মাই আম্ব্ৰেলা হেজ বিন ষ্টলন, মোৰ ছাতিটোক চুৰ কৰিলে, কোনে চুৰ কৰিলে, কোনোবাই চুৰ কৰিলে, গতিকে ইয়াত কি হৈ আছে, অবজেক্টটো উজ্জ হৈ আছে, গতিকে কি হ'ব ইয়াত, সামওয়ান,
আহি যাব কি আহি যাব আমার সামোয়ান আহি যাব সামোয়ান হেজ স্টোলন মাই আমব্রেলা নিশ্চয় তোমালোকে বুঝি পাইছা সামোয়ান হেজ বি হেজ স্টোলন মাই আমব্রেলা নিশ্চয় তোমালোকে বুঝি পাইছা এইটো কিহত আছিল মাই আমব্রেলা হেজ বিন স্টোলন এইটো হল পেসিভ পেসিভৰ বাক্য এইটো পেসিভৰ বাক্য গতিকে আমি একটিভ কৰিলোঁ সামোয়ান হেজ স্টোলন মাই আমব্রেলা তাৰপিছত চাবা 2002 চনত অহা ফাৰ্ষ্টটো চাবা তাৰ টাউন ৱাজ ডেষ্ট্ৰইড বাই এন আৰ্থকুইক বাই আছিল গতিকে এইটো পেছিভ ফাৰ্ষ্ট বাক্য দা টাউন ৱাজ ডেষ্ট্ৰইড বাই এন আৰ্থকুইক টাউনখন ধ্বংস হৈছিল আৰ্থকুইকত গতিকে ইয়াতে এন আৰ্থকুইকটো হ'ব কি অবজেক্ট গতিকে পেছিভ কৰিব লাগিলে কি কৰিব লাগিব আমি ইয়াত ছাবজেক্ট হৈ আহিব গতিকে কি হ'ব এন আৰ্থকুইক ডেষ্ট্ৰইড দা টাউন একটিভত কি হ'ব এন আৰ্থকুইক ডেষ্ট্ৰইড দা টাউন তাৰপিছত চাবা দা লেটাৰ্ছ ৱেৰ বিং ডেলিভাৰ্ড বাই দা পোষ্টমেন এইটো হ'ল পেছিভৰ বাক্য গতিকে আমি একটিভ কৰিব লাগিলে কি কৰিব লাগিব দা পোষ্টমেনটো ইয়াতে কি হৈ আছে অবজেক্ট হৈ আছে গতিকে আমি ইয়াত ছাবজেক্ট কৰিলে আহিব লাগিব দা পোষ্টমেন ইয়াতে চাবা ৱেৰ বিং ডেলিভাৰ্ড গতিকে পাঁচ টেন্সত আছে গতিকে কি হ'ব ৱাজ ডেলিভাৰিং দা লেটাৰ্ছ দা পোষ্টমেন ৱাজ ডেলিভাৰিং দা লেটাৰ্ছ তাৰপিছত চাবা মাই ফাদাৰ গেভ মি এ পেন মোৰ দেউতাই মোক এটা কলম দিছিল গতিকে কি হ'ব কি দিছিল এটা কলম দিছিল গতিকে এ পেন এ পেনটো কি হ'ব ইয়াত এ পেনটো হ'ব ইয়াতে ছাবজেক্ট ইয়াতে অবজেক্ট এ পেনটো হ'ল অবজেক্ট গতিকে আমি ইয়াতে কি কি হ'ল আনিব লাগিব ছাবজেক্ট এ পেন ৱাজ গিভন টু মি বাই মাই ফাদাৰ তাৰপিছত চাবা দে লাভ এট আছ গতিকে আছটো ইয়াত কি হৈ আছে অবজেক্ট হৈ আছে আছটো ছাবজেক্ট হ'লে কি হ'ব উই আৰ লাভড এট বাই দে হ'লে দে হ'ব ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় বুজি পাইছা তোমালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ইয়াৰ আগৰ ভিডিঅ'টোত তোমালোকক ভইচ চেঞ্জৰ নিয়ম কেনেকৈ ভইচ চেঞ্জ কৰিব লাগে তাৰ এটা তোমালোকক ভিডিঅ' দিছোঁ সেইটো তোমালোকে চাই ল'বা ধন্যবাদ।